ঐতিহাসিক চৰাইদেউ মৈদামত মেদা মেফি উদযাপন টাই মলঙৰ মন্তোচৰণেৰে মুখৰিত চৰাইদেউ উপৰিপুৰুষক স্মৰণ কৰি ঐতিহাসিক চৰাইদেউ মৈদামত মেডা মে ফি ঐতিহাসিক চৰাইদেউ মৈদামৰ ক্ষেত্ৰত প্ৰতি বছৰ দৰে এইবাৰৰ দিনজোৰা কাৰ্যসূচীৰে মেদাম মেফি উদযাপন কৰা হয় পুৱা পতাকা উত্তোলন মৈতাম তৰ্পণেৰে অনুষ্ঠানৰ শুভাৰম্ভ কৰা হয় টাইমলঙৰ দ্বাৰা বানফী পূজাৰে

তেওঁলোকে এগঠি বন্তি জ্বলাই আৰু গোৱা পান দি এটি অৰিহণা দিয়ে তেওঁলোকে শৰ্ণাগত হৈছে এই ডাক্তৰখিনি নৈবদ্ধ নাই তথাপিতো এগৰাকী বন্তি জ্বলায় আপোনাৰ আপোনাৰ চৰণত ভাৰত গ্ৰহণ কৰিছিলো এইখিনি গোৱা গোটেই নাথাকক আজি আমি যদি উন্নতি যাওঁ হ'ব পাৰোঁ আমাৰ বনসকল বৃদ্ধি পায় আৰু সকলো ধান সমাপনী হ'ব লাগে আৰু সেইখিনিকে কৈ আৰু অকলে আগলৈ দিয়ক অকণমান নহয় আগলেই দিব পাৰি আগতে দিব আগলৈ দিয়ক আজি কাৰ্যসূচী মানে যে মানুহ সমগ্ৰ অসমতে এতিয়াৰ পৰাই আহোম ৰাজ্যিক প্ৰতিষ্ঠা সম্বাদে যেতিয়াই ইয়ালৈ প্ৰথমজন চাউলখন আহিছিল তেতিয়াই আমাৰ পিতৃপুৰুষসকলৰ ছাত্ৰ হিচাপে নামৰ পূজাভাগি কৰি অহা হৈছে আৰু এই পূজাভাগী আমি অটুক ৰাখিবৰ কাৰণে তেওঁলোকৰ আমি নাতিপুতি হিচাপে আমি এই পৰম্পৰা ধৰি ৰাখিছোঁ আৰু তাৰ লগত সংগতি ৰাখি আমি তেখেতসকলৰ মৈধামস্থলী আজি পবিত্ৰ মৈধামস্থলী আজি এই প্ৰত্যেক বছৰে আমি পাতি আহিছোঁ এই বছৰ তেনেধৰণে আমি পাতিছোঁ যাতে তেওঁলোকৰ পৰা আমি আশীৰ্বাদ বিচাৰিছোঁ আমাৰ সমগ্ৰ আমাৰ বহু জাতিৰ জগতে অসমৰ বিভিন্ন জনগোষ্ঠীয়ে বসবাস কৰা অসমীয়া জাতিয়ে যাতে কুশলে থাকে মংগলে থাকে তাকেই তেওঁলোকৰ পৰা আশীৰ্বাদ বিচাৰি আজি আমি প্ৰত্যেক বছৰে আজি মৃদামূি আমি উদযাপন কৰি আহিছোঁ